Namaskar, Apuni chai ase Nirbachan Express, moi Jayant Madhav Goswami. Congress neta Rahul Gandhir aji mononoyon dakhil. Bohu keigoraki Congress netar upasthitit Keralar Wayanad samastir pura dakhil koriba mononoyon. Hajar hajar lokor hoite Rahulor mononoyon jatra, Rahulor mononoyon dakhil porbot bhag lole Bhagni Priyanka Gandhi. Mononoyon dakhilor pasote Kalpetta sohorot Rahul Gandhi ongkhogrohon koriba nirbachoni sobhat. Ei ami ponpotiya samprochar agborhaisu. Raspothot Jana Homudra Shristi Kori Bhagni Priyanka Gandhi Kahot Loi Rahul Gandhi Mononoyon Dakhil Koribole Agbarise Ek Obhutopurbo Poribekh Wayanador Raspothot Rahul Gandhir Mul Protidondi Hisape Ase CPI Neta Anni Raja Aru Kerala Rajyik BJP-r Sabhapati K Surendran Rahul Gandhir Purbe Aji Mononoyon Dakhil Korile CPI Neta Anni Rajai আৰু এইখিনি মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো ৱাইনাট সমষ্টিৰ বাবে কংগ্ৰেছৰ হেভিৱেট প্ৰাৰ্থী ৰাহুল গান্ধীয়ে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ এই মুহূৰ্তত প্ৰস্তুতি চলাইছে বহু কেইগৰাকী কংগ্ৰেছ নেতাৰ উপস্থিতিত কেৰেলাৰ ৱাইনাট সমষ্টিৰ পৰা দাখিল কৰিব মনোনয়ন কেইবা গৰাকীও কংগ্ৰেছ নেতা তথা ভগ্নী প্ৰিয়ংকা গান্ধীক কাষত লৈ ৰাহুল গান্ধীয়ে এই মুহূৰ্তত মনোনয়ন দাখিল কৰিছে আমি দেখুৱাইছো পোনপটীয়া সম্প্ৰচাৰ হাজাৰ হাজাৰ লোকৰ হৈতে ৰাহুলে মনোনয়ন যাত্ৰা কৰে ৰাহুলৰ মনোনয়ন দাখিল পৰ্বত ভাগ লৈছে হাজাৰ হাজাৰ সমৰ্থকে আৰু এই মনোনয়ন দাখিল কৰাৰ পাছতে পৰৱৰ্তী কাৰ্যসূচী আছে কালপেট্টা চহৰত ৰাহুল গান্ধীয়ে অংশগ্ৰহণ কৰিব নিৰ্বাচনী জনসভাত এয়া মনোনয়ন পত্ৰত স্বাক্ষৰ কৰিছে Rahul Gandhi. Do you know why not Homostri Pura Protidondita Kurisel Rahul Gandhi? Amethi aru why not Duta Homostri Pura Protidondita Kurisel? Amethi Homostit, Smriti Irani Hatot Porasto Hosil Rahul Gandhi. Kindu why not Homostit, Bipul Bhutot Joy Hosil Rahul Gandhi. Akuebar, a why not Homostri Purai Protidondita Kuriboloi. মনোনয়ন পত্ৰ দাখিল কৰিছে ৰাহুল গান্ধীয়ে ৱাইনাট সমষ্টিত ৰাহুল গান্ধীৰ মূল প্ৰতিদ্বন্দী হিচাপে আছে CPI নেতা আন্নি ৰাজা আৰু কেৰেলা ৰাজ্যিক বিজেপিৰ সভাপতি কে সুৰেন্দ্ৰন ৰাহুল গান্ধীৰ পূৰ্বে আজি এই মনোনয়ন পত্ৰ দাখিল কৰিছে CPI নেতা আন্নি ৰাজায়ো ইয়া মনোনয়ন পত্ৰত স্বাক্ষৰ কৰিছে ৰাহুল গান্ধী কেৰেলাৰ ৱাইনাট সমষ্টিৰ পৰা পুনৰবাৰ প্ৰতিদ্বন্দ্বিতা কৰিব ৱাইনাট সমষ্টিক পুনৰ প্ৰতিনিধিত্ব কৰাৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিছে নিৰ্বাচনত অৱতীৰ্ণ হৈছে কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী বিগত সময়ছোৱাত যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল ৰাহুল গান্ধীৰ ৰাজনৈতিক কেৰিয়াৰত যথেষ্ট বাধা আহি পৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লৈ কৰা অপমানসূচক মন্তব্য কেন্দ্ৰ কৰি আনকি ৰাহুল গান্ধীক শাস্তি ঘোষণা কৰা হৈছিল ৰাহুল গান্ধীয়ে সাংসদ পদ হেৰুৱাবলগীয়া হৈছিল আৰু এয়া আমি দেখুৱাইছো পোনপটীয়া সম্প্ৰচাৰ ৱাইনাট সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে কংগ্ৰেছৰ প্ৰাৰ্থী ৰাহুল গান্ধীয়ে দাখিল কৰিলে মনোনয়ন পত্ৰ Gracias.
বহু সংখ্যক সমর্থক বহু সংখ্যক কংগ্রেসী নেতার সুতরাং রাহুল গান্ধীয়ে মনোনয়ন পত্র দাখিল করেছে, স্বাক্ষর করেছে। আনুষ্ঠানিকভাবে যাবলিয়া আছে, যিনি আনুষ্ঠানিকতা আছে মনোনয়ন পত্র দাখিল করবলে, সেই আনুষ্ঠানিকতা বর্তমান সম্পন্ন করে আছে রাহুল গান্ধীয়ে। ২০১৯ চনৰ লোকসভা নির্বাচনত এই ওয়াইনাড সমষ্টির পৰা প্রতিদ্বন্দ্বিতা আগবঢ়াইছিল রাহুল গান্ধীয়ে। বিপুল সংখ্যক ভোট লাভ করেছিল রাহুল গান্ধীয়ে। ২০১৯ চনত 7,06,367 ভোট লাভ করেছিল আর প্রতিপক্ষ প্রার্থী সিপিআই প্রার্থী পিপি সুনীরে 2,74,597 ভোট লাভ করেছিল।